নমস্কাৰ বন্ধুসকল টেকটক্স ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল অৱশেষত বহু প্ৰতীক্ষিত শেষ খবৰটো আহিল ডাইৰেক্টৰেট অফ ছেকেণ্ডেৰী এডুকেশ্যনৰ অধীনৰ পাঁচ হাজাৰ সাতশ ছয়চল্লিছটা হাইস্কুলৰ গ্ৰেজুৱেট টিচাৰৰ ডিষ্ট্ৰিক্ট ৱাইজ চিলেকশ্যন লিষ্ট ইতিমধ্যে প্ৰকাশ হৈছে ডিষ্ট্ৰিক্ট ৱাইজ চিলেকশ্যন লিষ্ট চাবৰ বাবে আপোনালোকে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা ডাইৰেক্ট লিংক লিংক পাব সেই লিংকত ক্লিক কৰাৰ লগে লগে আপোনালোকে ডিষ্ট্ৰিক্ট ৱাইজ চিলেকশ্যন লিষ্টসমূহ চাব পাৰিব ডিষ্ট্ৰিক্ট ৱাইজ চিলেকশ্যন লিষ্টসমূহ এনেধৰণে আপোনালোকে ডাউনলোড কৰিব পাৰিব ডাউনলোড কৰাৰ পিছত সেই লিষ্টসমূহ আপোনালোকে চাব পাৰিব ইয়াতে বৰপেটা বঙাইগাঁও কাছাৰ দৰং সকলো জিলাৰে চিলেক্ট লিষ্ট আপলোড কৰা হৈছে চিলেক্ট লিষ্টসমূহ চোৱাত মই ভাবোঁ আপোনালোকৰ কোনো অসুবিধা হ'ব নালাগে কিন্তু ইয়াৰ লগে লগে ডাইৰেক্টৰেট অফ ছেকেণ্ডেৰী এডুকেশ্যনৰ ফালৰ পৰা অন্য এখন ন'টিছ প্ৰকাশ পাইছে সেই ন'টিছখনত অতি গুৰুত্বপূৰ্ণ কেইটামান কথা কোৱা হৈছে সেই কথাকেইটা আমি চাই লওঁ আহক ডাইৰেক্টৰেট অফ ছেকেণ্ডেৰী এডুকেশ্যনৰ ফালৰ পৰা প্ৰকাশিত ন'টিছখনত কোৱা হৈছে যে যে একত্ৰিছ জানুৱাৰী তাৰিখে ফাইনেল ডিষ্ট্ৰিক্ট ৱাইজ চিলেকশ্যন লিষ্টসমূহ প্ৰকাশ পাব যিসকলৰ নাম এই ডিষ্ট্ৰিক্টৱাইজ ফাইনেল চিলেক্ট লিষ্টত এপিয়েৰ হ'ব সেইসকল প্ৰাৰ্থীয়ে এক ফেব্ৰুৱাৰী আৰু দুই ফেব্ৰুৱাৰী তাৰিখে নিজ নিজ জিলাৰ নিৰ্দিষ্ট কৰা ভেনুত তেওঁলোকৰ ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগিব আৰু ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যনৰ চিডুল ভেনু এই সকলোবিলাক ইতিমধ্যে ডাইৰেক্টৰেট অফ ছেকেণ্ডেৰী এডুকেশ্যনৰ ৱেবছাইটত আপলোড কৰা হৈছে সেই ভেনু চাবৰ বাবে তাৰ লিংক মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিওঁ আপোনালোকে সেই ভেনু চাব পাৰিব ইয়াৰ পিছতে এই ন'টিছখনত কোৱা হৈছে যে এক আৰু দুই ফেব্ৰুৱাৰী তাৰিখে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ হোৱাৰ শেষত প্ৰতিদিনে ইন্স্পেক্টৰ অফ স্কুলৰ ন'টিছ বৰ্ডত চিলেক্টেড আৰু ৰিজেক্টেড কেণ্ডিডেটসকলৰ লিষ্ট ডিছপ্লে কৰা হ'ব আৰু যিসকল প্ৰাৰ্থী নাম এই চিলেক্ট লিষ্টত এপিয়াৰ হ'ব সেই প্ৰাৰ্থীসকলে অহা পাঁচ ফেব্ৰুৱাৰী তাৰিখে দিনৰ দহ বজাত গুৱাহাটীস্থিত সৰু সজাই ক্ৰীড়া প্ৰকল্পৰ চৌহদত নিজ নিজ নিযুক্তি পত্ৰ গ্ৰহণ কৰিবৰ বাবে যাব লাগিব অৰ্থাৎ গুৱাহাটীস্থিত সৰু সজাই ষ্টেডিয়াম প্ৰিমিচেছত উপস্থিত থাকিব লাগিব যিসকল প্ৰাৰ্থীয়ে পাঁচ ফেব্ৰুৱাৰী তাৰিখে নিযুক্তি পত্ৰ লাভ কৰিব সেই প্ৰাৰ্থীসকলে অহা ছয় ফেব্ৰুৱাৰী তাৰিখে দিনৰ দহ বজাৰ পৰা বিয়লি পাঁচ বজাৰ ভিতৰত নিজ নিজ জিলাৰ ইনস্পেক্টৰ অফ স্কুলৰ কাৰ্যালয়ত নিজ নিজ জইনিং ৰিপ'ৰ্ট দাখিল কৰিব লাগিব আৰু আণ্ডাৰটেকিং দাখিল কৰিব লাগিব তাৰ পৰৱৰ্তী পৰ্যায়ত সাত আৰু আঠ ফেব্ৰুৱাৰী সাত আৰু আঠ ফেব্ৰুৱাৰী তাৰিখে সেইসকল প্ৰাৰ্থীয়ে যিসকলে নিযুক্তি পত্ৰ লাভ কৰিব সেই প্ৰাৰ্থীসকলে স্কুল ৱাইজ পষ্টিঙৰ কাউঞ্চেলিঙৰ বাবে নিজ নিজ জিলাৰ নিৰ্দিষ্ট কৰা ভেনুত নিৰ্দিষ্ট সময়ত উপস্থিত থাকিব লাগিব আৰু এই ভেনু আৰু শ্বিডুল ইতিমধ্যে ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন ৱেবছাইটত আপলোড কৰা হৈছে সেই লিংকো আপোনালোকক মই ভিডিঅ' ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম আৰু অৱশেষত কোৱা হৈছে যে সকলো নৱনিযুক্ত প্ৰাৰ্থীয়ে অহা ন ফেব্ৰুৱাৰী তাৰিখৰ ভিতৰত পজিটিভলি নিজ নিজ পষ্টিং স্কুলত জইন কৰিব লাগিব গতিকে আপোনালোকৰ গতিকে আপোনালোকৰ বহু প্ৰতীক্ষিত সেই খবৰটো ইতিমধ্যে আহিছে প্ৰতীক্ষাৰ অন্ত পৰিছে গতিকে আজি অৰ্থাৎ এক ফেব্ৰুৱাৰী তাৰিখে যিসকলৰ ডকুমেণ্ট ভেৰিফিকেশ্যন আছে তেওঁলোক ইতিমধ্যে সেই ডকুমেণ্ট ভেৰিফিকেশ্যনৰ বাবে যাবৰ সময় হৈ গৈছে গতিকে আপোনালোক সকলো লোকে পুনৰবাৰ শুভেচ্ছা জনাই আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ